দৰ্শকলৈ নমস্কাৰ জনাই আজিৰে আমাৰ অনুষ্ঠান আৰম্ভ কৰিছোঁ। আজি আপোনালোকলৈ আগবঢ়াইছোঁ ছাগলী পালনৰ বিষয়ৰ এটি আলোচনা। ইয়াত ভাগ লৈছে নগাঁৱৰ জিলা পশু চিকিৎসা বিষয়া ডাক্তৰ শান্তনু কুমাৰ খাউণ্ডে। আহক ছাগলী পালনৰ বিষয়ে আমি কিছু কথা তেখেতৰ পৰা জানি লওঁ। এয়া আমাৰ ষ্টুডিঅ'ত ডাক্তৰ শান্তনু কুমাৰ খাউণ্ডে। এতিয়া আমাৰ ছাগলী পালকসকলক আপুনি এটা পৰামৰ্শ দিব লাগে যে ফাৰ্মখন কেনেকুৱা ঠাইত প্ৰতিষ্ঠা কৰিব লাগে, ইয়াৰ বাতাবৰণ কেনেকুৱা হ'ব লাগে? হয়, আচলতে ছাগলী বুলিয়েই নহয়, প্ৰতিটো গৰুৰ বা ছাগলীৰ বা ম'হৰ ফাৰ্মখন সদায় এটা ৰ'দ ঘাই জেগাত হ'ব লাগে। গতিকে ছাগলী ফাৰ্মখনো এটা ৰ'দ ঘাই জেগাত হ'ব লাগে আৰু এনেকুৱাকৈ হ'ব লাগে যাতে তাত কোনো পানী জমা নহয়। আৰু ছাগলী সদায় শুকান জেগাৰ এনিমেল হয়, শুকান জেগাত থাকি ভাল পায়। গতিকে ছাগলী থকা ঘৰটো সদায় ৰ'দ ঘাই জেগাত হ'ব লাগে। আৰু সচৰাচৰ ছাগলীবিলাক যিহেতু মইশ্চাৰ বা যিটো পানী ভাৱ, এইটোত তাহাঁতে সদায় আঁতৰি থাকিব বিচাৰে। আপোনালোকে দেখিব যে অলপ বৰষুণ দিলে ছাগলী যদি দৌৰি আহে ভিতৰলৈ। গতিকে এইটো ক্ষেত্ৰত সদায় আমি শুকান জেগা ল'ব লাগে আৰু পৰাপক্ষত আমি ছাগলী ঘৰটো সদায় চাংঘৰ কৰিব লাগে। আৰু চাংঘৰ এইটো বাচাং টাইপ বুলি কয়, এই চাংঘৰত ছাগলীটো সদায় ৰাখিব লাগে। আৰু যিহেতু বিভিন্ন ধৰণৰ যিহেতু ছাগলী প্ৰতিপালনৰ প্ৰথা আছে, এটা হৈছে কয় ইণ্টেনচিভ, যিটো একেবাৰে ছাগলী ঘৰতে ৰখা হয়, আবদ্ধ ছিষ্টেম, আৰু এটা কয় ছেমি ইণ্টেনচিভ, যিটো মধ্যমীয়া ধৰণৰ, মানে কি এইটো ৰাতি ভৰাই থৈ দিনত ছাগলীটো এৰি দিয়ে। আৰু এটা আছে সম্পূৰ্ণকৈ ছাগলীটো ভৰাই থৈ, আৰু এটা ছিষ্টেম আছে সম্পূৰ্ণ বাহিৰতেই থাকে। এই ধৰণে তিনিটা ছিষ্টেমত আছে। গতিকে ছাগলী ঘৰটো 2 নম্বৰ আৰু প্ৰথম যিটো ভাগ, এই দুইটাতে একেটা ধৰণৰ হ'লেই হ'ব, যাতে ছাগলীটোৰ চাংঘৰ হ'ব লাগে, যাতে সম্পূৰ্ণ শুকান অৱস্থাত থাকে। আৰু দ্বিতীয়তে ৰ'দ ঘাই জেগাত হ'ব লাগে, আৰু ঘৰটোত সদায় বতাহ চলাচল কৰিব পৰা হ'ব লাগে। মেইনলি এইটোৱে, আৰু সদায় শুকান হ'ব লাগে। এইটোৱে হৈছে মেইনলি কথা, মুখ্য কথা। হয়, আৰু ছাগলীক পানী খোৱাৰ ক্ষেত্ৰত আমি নিমখ দিওঁ, হয়, আৰু কি দিব পাৰিব তাত? ছাগলীক আচলতে ছাগলীয়ে সকলোবিলাক বস্তু খায়। আচলতে আমাৰ অসমীয়াত এটা কথা আছে যে ছাগলীয়ে নাখায় কি, পাগলে নকয় কি। মানে ছাগলীয়ে নোখোৱা বস্তুও নাই, পাগলে নোখোৱা কথাও নাই। সেইটো ধৰণৰ কথাবিলাক আমাৰ অসমীয়া সমাজত আগৰ পৰা চলি আহিছে। গতিকে এই কথাটো ছাগলীয়ে যি দিয়ে আপোনালোকে তাকেই খাব। কিন্তু আমি পানী খোৱাৰ ক্ষেত্ৰত আমি ছাগলীক পৰিষ্কাৰ পানী দিব লাগে, এইটো প্ৰতিটো এনিমেলকে দিব লাগে। কিন্তু আৰু লগত যদি নিমখ খুৱাব পাৰে আপোনালোকে খুৱাব পাৰে, কাৰণ নিমখটো এটা খনিজ লৱণ হয়, এইটোৱে তাক হেৰি কৰিব পাৰে। কিন্তু নিমখ পানীয়ে যে খুৱাব লাগিব ছাগলীক কোনো কথা নাই। আপোনালোকে তাতে অলপ মিঠৈ দিব পাৰে, অকণমান নিমখো দিব পাৰে, তাত কেইটামান চাপৰো মিলাই দিব পাৰে। কিন্তু এটা কথা আমি সদায় মনত ৰাখিব লাগে, যেতিয়া জুলীয়া বস্তু খুৱাম বা পানীজাতীয় বস্তু খুৱাম, এই বস্তুটো যাতে ভাতৰ মাৰ বা আটাজাতীয় বস্তু নহয়। কাৰণ এইটো হৈছে তাহাঁত ৰুমিনেণ্ট হয়, যিটো 4 ষ্টমাক এনিমেল, 4টা পাকস্থলী থাকে। গতিকে তাহাঁতৰ কাৰণে, ছাগলীৰ কাৰণে ভাতৰ মাৰ বা এই ধৰণৰ বস্তু বৰ সুবিধা নাই। অলপ যদি ভাতৰ মাৰ পানীৰ লগত মিক্স কৰি দি আছে, আমাৰ ক'বলৈ আপত্তি নাই। কিন্তু যদি আপুনি একচৰীয়া ভাতৰ মাৰ দিলে, ছাগলীজনীয়ে খাই ভাল পালে, দেখা পাব আপুনি পিছবেলা যে ছাগলীৰ পেটটো ফুলি গৈছে, পায়খানা আৰম্ভ হৈছে, আৰু ছাগলীৰ পায়খানা আৰম্ভ হ'লে তাক বচোৱাটো বৰ কঠিন হৈ পৰে। গতিকে হয়, ভাত কেইটামান দিব পাৰে, তাত কম পৰিমাণে আমি ভাত দিব পাৰোঁ। কিন্তু আমি বেছি পৰিমাণে, এতিয়া গাহৰি এটাক আমি যদি একচৰীয়া ভাত দিওঁ, গাহৰিটোৱে ভাত খাব, তাৰ হজম হৈ যাব। কুকুৰ এটাক যদি আমি ভাত দিওঁ, ভাত খাব, হজম হৈ যাব। কিহৰ কাৰণে? এইটো হৈছে এটা চিম্পল ষ্টমাক এনিমেল, গাহৰি, কুকুৰ এইবিলাক। কিন্তু ছাগলী, গৰু এইবিলাক 4 ষ্টমাক এনিমেল, 4টা ষ্টমাক। ইহঁতৰ কাৰণে কিন্তু এই কাৰ্বহাইড্ৰেট জাতীয়, বেছিক ৰিচ ইন কাৰ্বহাইড্ৰেট, মানে কাৰ্বহাইড্ৰেট জাতীয় বস্তুটো বৰ ভাল নহয়। কেইটামান ভাত দিছে আপোনালোকে খুৱাব পাৰিব, অকণমান ভাতৰ মাৰ আপোনালোকে খুৱাব পাৰিব। কিন্তু সৰহকৈ ভাতৰ মাৰ, সৰহকৈ আপোনাৰ কুঁহিয়াৰৰ ৰস, লালি, এইবিলাক বস্তু যদি তাহাঁতক সৰহকৈ খুৱাই দিয়ে, তেতিয়া কি হ'ব, তাহাঁতৰ এচিডিটি আৰু গেছ ফৰ্ম কৰিব, পেটটো ফুলি যাব, পেটটো হঠাৎ পৰি উশাহ ল'ব নোৱাৰা হয়, কেতিয়াবা মৃত্যুমুখত পৰে। গৰ্ভৱতী ছাগলী হ'লেতো আৰু ডাঙৰ বিপদ হ'ব পাৰে, গৰ্ভৱতী হ'লে আৰু ডাঙৰ বিপদ হ'ব পাৰে। ডাঙৰ গৰু কেতিয়াবা হঠাৎ পেট ফুলি পথাৰতে পৰি পেলাই মৃত্যুবৰণ কৰে। গতিকে গৰু ছাগলীৰ ক্ষেত্ৰত আপোনালোকে পানীটো পৰিষ্কাৰ পানী খুৱাব, তাত অলপ নিমখ দিব পাৰে, অকণমান মিঠৈ দিব পাৰে, অকণমান ভাতৰ মাৰো দিব পাৰে, কিন্তু এটা পৰিমাণৰ দিব, যাতে এইটোৱে তাক
এচিডিটি বা গেছৰ সৃষ্টি নহয়। হয়, আমাৰ কৃষক বন্ধুসকল বা আমাৰ চেনেলৰ দৰ্শকসকল আপোনালোকে গম পালে যে চিকিৎসকে ক'লে যে ভাতৰ মাৰ নিদিব। ছাগলীয়ে হয়তো খাই ভাল পাব পাৰে, দেখিব টকালি খাইছে, কিন্তু সি বিপদজনক। কিন্তু সৰহকৈ খুৱাব নালাগে। মই মানা নকৰোঁ কৃষকক, ছাগলীৰ ভাতৰ মাৰ অকণমান খুৱাওক, মৰমত অলপ খুৱাওক, কমাই খুৱাওক, যিটো খুৱাইছে কমাই খুৱাওক, অলপ পানীৰ লগত মিক্স কৰি খুৱাওক, এফেক্ট নহয়। যেতিয়া আপোনালোকে সৰহকৈ খুৱাই দিয়ে তেতিয়া অলপ। মই এতিয়া পোৱালি প্ৰসৱৰ সময়লৈ আহিলোঁ। ছাগলী কেতিয়াবা 3টা দিয়ে, 4টা দিয়ে, এনেকুৱাও হয়। এই প্ৰসৱৰ সময়ত সেই কৃষকজনে, আমাৰ এতিয়া মানুহৰ হোৱাৰ লগে লগে হস্পিটেলৰ কথা আহিব, গৰু ছাগলীৰ ক্ষেত্ৰত আমাৰ কমকৈ হস্পিটেলৰ লগত যোগাযোগটো হয়। প্ৰাথমিক অৱস্থাত তেওঁ কেনেকৈ নিৰীক্ষণ কৰিব যে ছাগলীজনী আজি জগিব? হয়, এইটো ছাগলীৰ ক্ষেত্ৰত আপোনালোকে দেখিব যে যেতিয়া প্ৰসৱৰ পোৱালি হোৱাৰ সময় হ'ব, পোহাৰখন বেলেগ এনিমেলৰ নিচিনাকৈ ডাঙৰ হ'ব, আৰু দেখিব এটা পানী জ্বলোৱা বা পানীৰ নিচিনা কিছুমান বিজলুৱা পদাৰ্থ যদি দাঁড়ি ওলাব, আৰু এটা সময়ত দেখিব ছাগলী যদি বেবাব, এবাৰ বহিব, এবাৰ উঠিব, যি ধৰণৰ বেলেগ এনিমেলৰ ক্ষেত্ৰত হয় এই ধৰণৰ হ'ব, তেতিয়া আপোনালোকে ছাগলীজনী সদায় এটা শুকান জেগাত, এখন তলত বস্তা বা শুকান কাপোৰ পৰিষ্কাৰ জেগাত আপুনি ছাগলীজনী ৰাখিব, যাতে পোৱালিটো ভালকৈ হয়। আৰু ছাগলীৰ ক্ষেত্ৰত এটা সদায় সাৱধান হ'ব লাগে যে গৰুৰ ক্ষেত্ৰত কিছু সা সুবিধা আছে যে পোৱালিটো কিছু জোৰ কৰি হ'লেও উলিয়াব পাৰি, কিন্তু ছাগলীৰ যিহেতু তেওঁলোকৰ যিটো প্ৰসৱৰ দ্বাৰ সেইটো খুব সৰু হয়, গতিকে যদি সৰু হয়, গতিকে এই ক্ষেত্ৰত আমাৰ সহজতে নৰ্মেল হ'বলৈ দিয়াই বেছি দৰকাৰ। আৰু নৰ্মেল হোৱাৰ যদি কিছুমান প্ৰব্লেম হয়, অসুবিধা হয়, তেতিয়া অভিজ্ঞ এজন পশু চিকিৎসকৰ লগত যোগাযোগ কৰিব। কাৰণ এই সময়ত যদি আপোনালোকে সেই আধা ওলোৱা ছাগলীটো টানি দিয়ে বা উল্টাকৈ ওলোৱা, বহুত ধৰণৰ ছাগলীয়ে ওলাব পাৰে, কেতিয়াবা মাথাটো নোলাব পাৰে, পিছফালৰ নেগুৰডালো ওলাব পাৰে। এই ধৰণত যদি আপোনালোকে টানাটানি কৰে, তেতিয়াহ'লে ছাগলী পোৱালিটোৰ ভিতৰত যিবিলাক নাভি আছে, সেইবিলাকৰে ডিঙিত পাক খাই কেতিয়াবা জোৰ দিওঁতে পোৱালিটো ভিতৰতে মৰিব পাৰে, কেতিয়াবা ডিঙি বেকা হৈ মৰিব পাৰে। আৰু গতিকে এইটোত কিছুমান নীতি নিয়ম আছে। আমি ছাগলীটো নেগুৰডাল লৈ ভিতৰলৈ সোমাই আকৌ মাথাটো লৈ এই ধৰণে ছাগলীটো বিভিন্ন ধৰণৰ ঘূৰাই পকাই শেষত পোৱালিটো উলিয়াব লগা হয়। আৰু সেই ক্ষেত্ৰত আপোনালোকে সদায় পশু চিকিৎসকৰ সহায় ল'ব আৰু লগে লগে কৰিব, কাৰণ যিহেতু ছাগলীৰ যিটো প্ৰসৱ দ্বাৰ সেইটো খুব সৰু, কেতিয়াবা যদি ছাগলীৰ ভিতৰতে পোৱালি মৰি যায়, কিছুমান ক্ষেত্ৰত কেতিয়াবা ইঞ্জিয়ৰি হ'লে, ক'ৰবাত পৰিলে, বেলেগ ছাগলীয়ে খুচিলে কেতিয়াবা পোৱালি মৰিব পাৰে, আপোনালোকে ধৰিব নোৱাৰিব, কিন্তু পোৱালিটো ডাঙৰ হৈ যায় ভিতৰত মৰাৰ পিছত। যেতিয়া ফুলি যায় এইটো পোৱালিটো সম্পূৰ্ণকৈ নৰ্মেলকৈ নহয়। সেই ক্ষেত্ৰত পশু চিকিৎসকৰ সহায় ল'ব। যদি সহজ আচৰ নেচাৰেল প্ৰচিডিঅ'ৰ দি উলিয়াব পাৰে উলিয়াব, আৰু যদি সেইফালৰ পৰাও দিগদাৰ হয়, আজিকালি চিজাৰিয়ান প্ৰথা হয়, চিজাৰিয়ান কৰি আপোনালোকক পশু চিকিৎসকে আমাৰ পোৱালি এটা, ছাগলী পোৱালি এটা হ'ল, তাৰপিছত আমি ধুনীয়াকৈ মাকে চেলেকি দিলেই পৰিষ্কাৰ হয়, তাৰপিছত আমি গাখীৰ খুৱাব লাগিব মাকৰ। হয়, গাখীৰটো খোৱাৰ পিছত হ'লে আকৌ সেইখিনি কেয়াৰ এণ্ড মেনেজমেণ্ট অফ পোৱালিবিলাক মাকৰ লগত কি লয়। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল পোৱালিটো হোৱাৰ পিছতে আপোনালোকে যিডাল নাড়ী থাকে সেই নাড়ীডাল ছিগিব লাগে। আমাৰ মানে কেতিয়াবা টানি আজুৰি ছিগে, এই কথাটো নহয় আচলতে। আগতে আপোনাৰ অসমীয়া সমাজত দেখিছে যে বাঁহৰ চিচুৰে কাটি দিছিলে, নহয়, আগতে বাঁহৰ চিচুৰে কাটি দিয়ে, সেইটো এটা ভাল প্ৰচিডিঅ'ৰ, একো বেয়া নহয়। যদি আজিকালি বাঁহৰ হেৰি নাপায়, আপোনালোকে এখন নতুন ব্লেড ল'ব, পুৰণা ব্লেড নহয়, নতুন ব্লেডেদি কাটিব, এটা এণ্টিবায়'টিক ডেটল পানী বা কিবাত আপোনালোকে সেই হেৰিটো অকণমান জোপাই দিব, যাতে সেইটোৰ ইনফেকশ্যনটো ভিতৰলৈ নাযায়। সেইটো প্ৰথম কথা। লগে লগে পোৱালিটো চাফা কৰিলে, চাফা কৰি তাৰ নাকৰ যিটো ফুটা সেইটো চাফা কৰি দিলে, সেইখিনি চাফা হোৱাৰ পিছত আপোনালোকে লাহে লাহে দেখিব মাকজনীয়ে চেলেকিব আৰু লাহে লাহে সি খাৰা হ'বলৈ চেষ্টা কৰিব। আৰু খাৰা হোৱাৰ লগে লগে আটাইতকৈ ডাঙৰ কথা হ'ল কি, কলষ্ট্ৰাম ফিডিং, যিটো ফেহু খোৱা, এই ফেহু খোৱাটো অতি জৰুৰী। এইটো আপোনালোকে মানুহৰ ক্ষেত্ৰতো জৰুৰী, পশুৰ ক্ষেত্ৰতো জৰুৰী, কাৰণ এইটো এটা নেচাৰেল ফিড আৰু এইটো নেচাৰেল এণ্টিবায়'টিক বুলি কয়। আৰু যিটো খোৱাৰ ফলত সেই পোৱালিটোৱে বহুত বেমাৰৰ প্ৰতিৰোধ ক্ষমতা ই গ্ৰহণ কৰিব পাৰে। আৰু যিটোৱে আমি ঔষধ নেচাৰেলি সেইটো পাই, সেইটো বস্তু আমি বাহিৰৰ পৰা খুৱাই পেলাই আমি সেইটো মানে আমি ফুলফিল কৰিব নোৱাৰোঁ। এইটো এটা ঈশ্বৰ প্ৰদত্ত বস্তু, এইটো সেইকাৰণে নেচাৰেল এণ্টিবায়'টিক বুলি কয় ফেহুটো, কলষ্ট্ৰাম ফিডিং। গতিকে এইটো খুব দৰকাৰ। গতিকে আপোনালোকে এই নেচাৰেল ফিডিংটোৰ সদায় ব্যৱস্থা কৰিব। আৰু অন্ততঃ 6-7 দিনলৈ পোৱালিটোৱে যেতিয়ালৈকে খাব পাৰে তেতিয়ালৈকে এই ফেহুটো খুৱাই থাকিব। আৰু
যিমান পাৰে সিমান তাক খাবলৈ দিব। যদি দেখিছে যদি এটা পোৱালি হৈছে তেতিয়াহ'লে কোনো প্ৰব্লেম কেতিয়াবা হ'ব পাৰে। যদি 2-3টা পোৱালি হয় কেতিয়াবা ফেহুটো অলপ কমি যাব পাৰে। তেতিয়াহ'লে আপোনালোকে এটা কথা মন কৰিব, এই যেতিয়া পোৱালিটোৱে গাখীৰটো খাব যায় তেতিয়া দেখিব 3টা যদি পোৱালি হয় এটা পোৱালি লাহে লাহে দুৰ্বল হৈ যায়, 2টা পোৱালি কিন্তু সবলে হৈ থাকে, কাৰণ 2টা ভাতত 2টাই খায়। আৰু লাহে লাহে দেখিব যিটো পোৱালি দুৰ্বল হৈছে সেইটোৱে দুৰ্বল হৈ গৈ আছে। তেতিয়া কিন্তু আমাৰ কৃষকজনৰ এটা খুব ডাঙৰ দায়িত্ব আছে, যেতিয়া নিৰীক্ষণ কৰিব লাগিব। তেতিয়া সেই ডাঙৰ পোৱালি 2টা প্ৰথমে ধৰি ৰাখিব লাগিব, এই সৰু পোৱালিটোক খাবলৈ দিব লাগিব, এই পোৱালিটো খোৱা হোৱাৰ পিছত এই 2টা পোৱালি এৰিব লাগিব। এই ধৰণে যদি লাহে লাহে কৰি থাকে দেখিব পোৱালি 3টা সম পৰিমাণে ডাঙৰ হৈছে। আৰু তেতিয়া তাহাঁতক এৰি দিয়ক, তেতিয়া ইটোৱে সিটোৱে যিখিনি যুঁজ বাগৰ কৰি খায় সেইমতে খাই থাকিব। আমি ছাগলী পোৱালিক আৰু মাকক কেতিয়া পেলুৰ ঔষধ খুৱাম? ছাগলী পেলু ঔষধ আপোনালোকে আমাৰ গৰুক যেনেকৈ খুৱায় তেনেকৈ 21 দিনৰ পৰা 1 মাহৰ ভিতৰত খুৱাব পাৰিব। আৰু ছাগলীজনীকো আপোনালোকে সেই 1 মাহৰ পিছত খুৱাব পাৰি, যদিহে কোনো আনুষংগিক খুব বেছি দুৰ্বল হৈ নাযায় তেতিয়াহ'লে আপোনালোকে 1 মাহৰ পিছতে খুৱাব পাৰিব। আৰু 20-21 দিনৰ পৰা আপোনালোকে খুৱাব পাৰে, একো আপত্তি নাই। ধন্যবাদ। আজি আপুনি আমাৰ দৰ্শকৰ কাৰণে ছাগলী পালনৰ কথা ক'লে। আমি আশা কৰোঁ আকৌ আপোনাক লগ পাম, আমাৰ দৰ্শকৰ কাৰণে আকৌ পৰামৰ্শ আগবঢ়াব। শেষত আপোনালৈ আমাৰ কিৰণ লাইভ ইউটিউব চেনেলৰ পৰা বহুত বহুত ধন্যবাদ। ধন্যবাদ।